ঢেকিয়াপতীয়া বাঘৰ মুক্ত বিচৰণ। এই দৃশ্য বিশ্ব ঐতিহ্য ক্ষেত্ৰ মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ। ৰাষ্ট্ৰীয় উদ্যানখনৰ ভূঞাপাৰা ৰেঞ্জত দেশী বিদেশী পৰ্যটকসকলে এনেদৰে ঢেকিয়াপতীয়া বাঘৰ মুক্ত বিচৰণৰ দৃশ্য দেখি আপ্লুত হৈ পৰিছে। কেমেৰাত বন্দী কৰিছে সমগ্ৰ দৃশ্য। এটা ভাল খবৰ যে এনেকৈ আমাৰ ৰেগুলাৰ টাইগাৰ চাইটিং হৈ আছে। এইটো আমাৰ বুজায় যে আমাৰ টাইগাৰৰ পপুলেশ্যনটো হেল্ডি আৰু বৃদ্ধি হৈ আছে। আনহাতে টুৰিষ্ট গাইড পংকজ দাসৰ কেমেৰাটো বন্দী হৈছে এটি নাহৰ ফুটুকী বাঘ। ৰাষ্ট্ৰীয় উদ্যানখনৰ ভিতৰ ভাগত এডাল শিমলু গছত উঠি থকা সময়তে বাঘটো প্ৰত্যক্ষ কৰে পৰ্যটকে। ৰাষ্ট্ৰীয় উদ্যানখনত বাঘৰ সংখ্যা বৃদ্ধি হোৱাৰ সম্ভাৱনা ব্যক্ত কৰে বাঁহবাৰী ৰেঞ্জৰ বিষয়া অভিনৱ বৰুৱাই। পানবাৰী আৰু ভূঞাপাৰা তাতো যথেষ্ট ৰয়েল বেংগল টাইগাৰ আছে। ইনফেক্ট আমাৰ ভূঞাপাৰা আৰু পানবাৰী ৰেঞ্জতে বেছি বাঘ আছে কম্পেয়াৰ টু বাঁহবাৰী, আমাৰ আগৰ যোনবিলাক টাইগাৰ এষ্টিমেশ্যনৰ মতে। ইফালে কাজিৰঙাটো পৰ্যটকৰ সৌভাগ্য হৈছে ৱিক ৫ দৰ্শনৰ। জ্বলাই দিয়া কাজিৰঙাৰ মুকলি পৰিৱেশত গঁড়, হাতী, মহ, বাঘ, দলহৰিণৰ নয়নাভিৰাম বিচৰণে আপ্লুত কৰিছে পৰ্যটকক। সমান্তৰালকৈ উদ্যানখনত বৃদ্ধি পাইছে বন্য জন্তুৰ সংখ্যা। বহুত আচ্ছা হে তৰা কা লেণ্ডস্কেপ পেহলি বাৰ হম দেখ ৰহে ইস ইয়ে ৱেডাৰ বহুত ভি বহুত আচ্ছা হে বহুত হি হাঁ হৰ্ণবিল লাংগুৰ গিবন বহুত সাৰি স্পিচিজ হে। শেহতীয়া গণনাত 3000ৰো অধিক গঁড়, 104ৰ পৰা 115টা পৰ্যন্ত বাঘ, 1000ৰো অধিক দলহৰিণ পোৱা গৈছিল কাজিৰঙাত। একেদৰে বৃদ্ধি পাইছে মহ আৰু হাতীৰ সংখ্যা। কহৰা বনাঞ্চলৰ প্ৰৱেশদ্বাৰ মিহিমুখতে 15টা পৰ্যন্ত গঁড় দেখাৰ সৌভাগ্য হৈছে পৰ্যটকৰ। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী আৰু কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ঢেকিয়াপতীয়া বাঘৰ মুক্ত বিচৰণ। এই দৃশ্য বিশ্ব ঐতিহ্য ক্ষেত্ৰ মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ। ৰাষ্ট্ৰীয় উদ্যানখনৰ ভূঞাপাৰা ৰেঞ্জত দেশী বিদেশী পৰ্যটকসকলে এনেদৰে ঢেকিয়াপতীয়া বাঘৰ মুক্ত বিচৰণৰ দৃশ্য দেখি আপ্লুত হৈ পৰিছে। কেমেৰাত বন্দী কৰিছে সমগ্ৰ দৃশ্য। এইটো এটা ভাল খবৰ যে এনেকৈ আমাৰ ৰেগুলাৰ টাইগাৰ চাইটিং হৈ আছে। এইটো আমাৰ বুজায় যে আমাৰ টাইগাৰৰ পপুলেশ্যনটো হেল্ডি আৰু বৃদ্ধি হৈ আছে। আনহাতে টুৰিষ্ট গাইড পংকজ দাসৰ কেমেৰাটো বন্দী হৈছে এটি নাহৰ ফুটুকী বাঘ। ৰাষ্ট্ৰীয় উদ্যানখনৰ ভিতৰ ভাগত এডাল শিমলু গছত উঠি থকা সময়তে বাঘটো প্ৰত্যক্ষ কৰে পৰ্যটকে। ৰাষ্ট্ৰীয় উদ্যানখনত বাঘৰ সংখ্যা বৃদ্ধি হোৱাৰ সম্ভাৱনা ব্যক্ত কৰে বাঁহবাৰী ৰেঞ্জৰ বিষয়া অভিনৱ বৰুৱাই। পানবাৰী আৰু ভূঞাপাৰা তাতো যথেষ্ট ৰয়েল বেংগল টাইগাৰ আছে। ইনফেক্ট আমাৰ ভূঞাপাৰা আৰু পানবাৰী ৰেঞ্জতে বেছি বাঘ আছে কম্পেয়াৰ টু বাঁহবাৰী, আমাৰ আগৰ যোনবিলাক টাইগাৰ এষ্টিমেশ্যনৰ মতে। ইফালে কাজিৰঙাটো পৰ্যটকৰ সৌভাগ্য হৈছে ৱিক ৫ দৰ্শনৰ। জ্বলাই দিয়া কাজিৰঙাৰ মুকলি পৰিৱেশত গঁড়, হাতী, মহ, বাঘ, দলহৰিণৰ নয়নাভিৰাম বিচৰণে আপ্লুত কৰিছে পৰ্যটকক। সমান্তৰালকৈ উদ্যানখনত বৃদ্ধি পাইছে বন্য জন্তুৰ সংখ্যা। বহুত হি আচ্ছা হে তৰা কা লেণ্ডস্কেপ পেহলি বাৰ হম দেখ ৰহে ইস ইয়ে ৱেডাৰ বহুত ভি বহুত আচ্ছা হে বহুত হি হাঁ হৰ্ণবিল লাংগুৰ গিবন বহুত সাৰি স্পিচিজ হে। শেহতীয়া গণনাত 3000ৰো অধিক গঁড়, 104ৰ পৰা 115টা পৰ্যন্ত বাঘ, 1000ৰো অধিক দলহৰিণ পোৱা গৈছিল কাজিৰঙাত। একেদৰে বৃদ্ধি পাইছে মহ আৰু হাতীৰ সংখ্যা। কহৰা বনাঞ্চলৰ প্ৰৱেশদ্বাৰ মিহিমুখতে 15টা পৰ্যন্ত গঁড় দেখাৰ সৌভাগ্য হৈছে পৰ্যটকৰ। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী আৰু কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।